খুব থাকিব পাৰে, মই খুব নাথাকিব বুলি কোৱা নাই, বুজিছো, মই কাৰোবাৰ খুব থাকিব পাৰে, নোপোৱা বেদনা থাকিব পাৰে, কিন্তু সেই খুববিলাক তেওঁলোকে দলৰ মজিয়াত আলোচনা কৰাটো ভাল মোৰ কাৰণে। ইতিমধ্যে আপুনি প্ৰতিক্ৰিয়া জনাইছে, তাৰপিছত দলীয় কৰ্মীসকলক আকৌ লগ পাইছে, পাই এতিয়া কেনেকুৱা উৎসাহ? চাওক, যোৱাকালি আমাৰ নিৰ্বাচনী কমিটিৰ যিটো দলীয় প্ৰাৰ্থিত্ব কালি যোৱাকালি ঘোষণা হৈছে, মই আগতে কৈছোঁ প্ৰাৰ্থিত্ব আমাৰ এই শোণিতপুৰ সংসদীয় সমষ্টিত প্ৰাৰ্থিত্ব দিছে, এটা ঐতিহ্যমণ্ডিত সমষ্টি এইটো, য'ত আপোনাৰ বিজয় ভাগৱতী ডাঙৰীয়াই এই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছে, য'ত পূৰ্ণনাথ সিংহ ডাঙৰীয়াই এই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছে, গতিকে ইয়াত যথেষ্ট ঐতিহ্যমণ্ডিত সমষ্টি এইটো শোণিতপুৰ আগৰ তেজপুৰ সমষ্টি, গতিকে সেই সমষ্টিৰ পৰা মোক যেতিয়া প্ৰাৰ্থিত্ব দিছে, মই দলৰ প্ৰতি মই ৰাষ্ট্ৰীয় নেতৃবৃন্দ ৰাজ্যিক নেতৃবৃন্দ বিশেষকৈ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া, আমাৰ ৰাষ্ট্ৰীয় সভাপতি ডাঙৰীয়া, গৃহমন্ত্ৰী ডাঙৰীয়া, অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া প্ৰমুখে, এই আমাৰ দলৰ যিবিলাক কৃতিত্ব বন্ধু আছে, কাৰ্যকৰ্তা আছে, তেওঁলোকৰ প্ৰতি মই চিৰকৃতজ্ঞ আৰু সদায় মোৰ নমস্য হৈ থাকিব। গতিকে দলে মোক টিকেট ইয়াত দিছে, দলৰ কাৰ্যকৰ্তাসকলে আমাৰ যিটো কেন্দ্ৰীয় চৰকাৰ আঁচনি, অসম চৰকাৰ ডেভেলপমেণ্টৰ আঁচনি, এই আঁচনি ধাৰা লৈ পেলাই ৰাইজৰ মাজলৈ যাব আৰু নিশ্চয় আমাক, আমাৰ শোণিতপুৰবাসী ৰাইজে আমাক নিশ্চয় আশীৰ্বাদ কৰিব। প্ৰতিদ্বন্দ্বীটো এতিয়া ধৰক বিৰোধী দল আছে, এতিয়া কংগ্ৰেছৰ কেণ্ডিডেট দিছে, দিব পাৰে, দিব, তেওঁলোকেতো খেলিব লাগিবতো, কোনোবা এজন হ'লেও খেলাব লাগিব, আৰু আপেও মই জানো শুনিছোঁ যে আপৰো কেণ্ডিডেট মানে ডিক্লেয়াৰ হৈছে, গতিকে দিল্লীত তেওঁলোকৰতো এইটো মিত্ৰতা চলিছে আপ আৰু কংগ্ৰেছৰ, আপোনাৰ মমতাটো নাই, এতিয়া এলায়েন্স হৈছে ইণ্ডিয়ান এলায়েন্স, দিল্লীত তেওঁলোকৰ বন্ধুত্বপূৰ্ণ, তেওঁলোকৰ তাত দোস্তি চলি আছে আৰু ইয়াত তেওঁলোকৰ কুস্তি চলি আছে, ইয়াত তেওঁলোকৰ কুস্তি হ'ব, আপেও দিব কেণ্ডিডেট আৰু কংগ্ৰেছে দিব, সেইটো কি ইণ্ডিয়া এনালাইচ, কি মিত্ৰতা কওকচোন, তেওঁলোকৰ মিত্ৰতাৰ কিবা ইয়াত তেওঁলোকে নিয়ম বা তেওঁলোকৰ কিবা সংবিধান ৰাখিছে নেকি, সেইটোতো মিত্ৰতা নহয়। গতিকে মই বিৰোধী দলক মই শক্তিশালী হ'বৰ কাৰণে আহ্বান কৰিছোঁ, যিহেতু বিৰোধী দলক আমি গালি পাৰি পেলাই একো লাভ নাই, যিহেতু আমাৰ দুবছৰ দুটা টাৰ্ম আমি ইয়াত শাসনত আছোঁ, কেন্দ্ৰীয় চৰকাৰ আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ শাসনত আছে, আমি বিৰোধীক আক্ৰমণ কৰিলে আমাৰ কোনো কাম নহ'ব, আমি কেন্দ্ৰীয় চৰকাৰ আঁচনি, অসম চৰকাৰৰ যিখিনি ডেভেলপমেণ্ট আঁচনি, যিখিনি আমাৰ শোণিতপুৰ বা তেজপুৰ বা বিশ্বনাথ চাৰিআলি বি পি এৰ যিখিনি ডেভেলপমেণ্টৰ আঁচনি, এই আঁচনিখিনি লগত লৈ পেলাই আমি ৰাইজৰ মাজলৈ যাম, আমাৰ দলৰ কাৰ্যকৰ্তাসকলে যাব, ৰাইজক বুজাব, ৰাইজক ক'ব, আৰু নিশ্চয় মই ভাবোঁ যে এইবাৰ শোণিতপুৰবাসী ৰাইজে এইবাৰ হিয়া উজাৰি ভাৰতীয় জনতা পাৰ্টি। আপোনাৰ মূল ইছ্যু কি হ'ব, কি ইছ্যু আছে মোৰ? উন্নয়ন হ'ব নাই, গৰাখহনীয়া আছে, বানপানীৰ সমস্যা আছে, সেইবিলাক সমস্যাটো সমাধান হ'ব। এতিয়া গৰাখহনীয়া বানপানীৰ সমস্যাৰ কাৰণে অসম চৰকাৰে বহুতো আঁচনি ধৰিছে, মাথাউৰি ৰাস্তা এতিয়া পকা হৈছে, দেখিছেনে আপোনালোকে, কাৰেং চাপৰিৰ পৰা আজি মাজুলীলৈকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মটৰচাইকেল চলাই আহিছে, ইয়াতো গৰাখহনীয়া আছে, মোৰ সমষ্টিটো গৰাখহনীয়া আছে, আৰু উন্নয়নৰ আমাৰ যিটো ডেভেলপমেণ্ট, এই ডেভেলপমেণ্টৰ কাম লৈ পেলাই আমি ৰাইজৰ মাজলৈ যাম, ৰাইজক আমি কম, আমি গতিকে ইয়াত কোনো মানে বিৰোধী, মই এক হ'বৰ কাৰণে মই কৈছোঁ যে বিৰোধী শক্তিশালী হওক, তেতিয়া যুদ্ধ কৰিবলৈ ভাল লাগিব।